হিমন্ত বিশ্ব শর্মার নির্বাচনী প্রচার হেমন্ত কলিতার হয়ে প্রচার মন্ত্রী হিমন্ত বিশ্ব শর্মার টিয়ক আমগুড়ি নাজিরাতো চলাব প্রচার সন্ধিয়া শিবসাগরত পদযাত্রাত অংশগ্রহণ করব মন্ত্রী হিমন্ত বিশ্ব শর্মায় তিতাবরৰ প্রার্থী হেমন্ত কলিতার হয়ে নির্বাচনী প্রচার অভিযান মন্ত্রী হিমন্ত বিশ্ব শর্মার সমান্তরালক টিয়ক আমগুড়ি নাজিরাতো প্রচার চলাব মন্ত্রীগী আর সন্ধিয়ার ভাগত শিবসাগরত পদযাত্রাত অংশ লব মন্ত্রী হিমন্ত বিশ্ব শর্মায় টিতাবৰত মন্ত্রী হিমন্ত বিশ্ব শর্মার নির্বাচনী প্রচার অভিযান বৃহৎ রেলীত অংশগ্রহণ করেছে মন্ত্রী হিমন্ত বিশ্ব শর্মায় হাজার হাজার সমর্থকক লগত লৈ মন্ত্রী হিমন্ত বিশ্ব শর্মায় চলাইছে প্রচার হেমন্ত কলিতার হয়ে প্রচার চলাইছে তার সমান্তরালক যোরহাট জেলার আন কেইবাটাও সমষ্টির বিজেপি মিত্রজোটর প্রার্থীর হয়ে প্রচার চলাব মন্ত্রীগী আর নিশা সন্ধিয়ার ভাগত শিবসাগরত উপস্থিত হয়ে শিবসাগরতো নির্বাচনী প্রচার অভিযানত ভাগ লব পদযাত্রাত অংশ লব মন্ত্রীগী আর তিতাবৰ সমষ্টি এটা অত্যন্ত গুরুত্বপূর্ণ সমষ্টি যত প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈ প্রতিনিধিত্ব করে অহা এটা সমষ্টি প্রয়াত তরুণ গগৈ সমষ্টি এইবার বিজেপিয়ে দখলের চেষ্টা চলাইছে তিতাবৰৰ পৰা কেরাহে কেইবাবারও
তিতাবৰ সমষ্টিক প্ৰতিনিধিত্ব কৰি আহিছিল প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈ আৰু এইবাৰ বিজেপিয়ে দাবী কৰিছে যে তিতাবৰ সমষ্টি বিজেপিৰ দখললৈ যাব আৰু বিজেপি দখললৈ নিয়াৰ বাবে এনেদৰে এতিয়া উঠি পৰি লাগিছে গেৰুৱা বাহিনী নিৰ্বাচনী প্ৰচাৰ অভিযান বৃহৎ নিৰ্বাচনী প্ৰচাৰ অভিযান বিজেপিৰ প্ৰাৰ্থী হেমন্ত কলিতাৰ হৈ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এক বিশাল ৰেলীত অংশগ্ৰহণ কৰিছে বৰ্তমান মন্ত্ৰীগৰাকীয়ে প্ৰচাৰ চলাইছে হেমন্ত কলিতাৰ হৈ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আৰু টিয়ক সমষ্টিৰ বাবে প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰিব মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টিয়কত ৰেণুপমা ৰাজখোৱা মিত্ৰজোঁটৰ প্ৰাৰ্থী অগপৰ প্ৰাৰ্থী ৰেণুপমা ৰাজখোৱাৰ হৈ তেওঁ প্ৰচাৰ অভিযান চলাব ঠিক তেনেদৰে আমগুৰি প্ৰদীপ হাজৰিকা মিত্ৰজোঁট তথা প্ৰাৰ্থী প্ৰদীপ হাজৰিকাৰ হৈ প্ৰচাৰ চলাব নাজিৰাত চলাব প্ৰচাৰ আনহাতে সন্ধিয়া শিৱসাগৰত বিশাল পদযাত্ৰাত অংশগ্ৰহণ কৰিব মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শিৱসাগৰ যি সমষ্টিৰ পৰা প্ৰতিনিধিত্ব প্ৰতিদ্বন্দ্বিতা আগবঢ়াব কাৰাগাৰৰ পৰা কৃষক নেতা অখিল গগৈয়ে গতিকে শিৱসাগৰ সমষ্টিৰ ওপৰতো বিশেষ দৃষ্টি আছে গেৰুৱা বাহিনীৰ আৰু শিৱসাগৰতো আজি সন্ধিয়াৰ ভাগত পদযাত্ৰাত অংশগ্ৰহণ কৰিব মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এলানি বিস্তৃত কাৰ্যসূচীৰে উজনি অসমত নিৰ্বাচনী প্ৰচাৰ অভিযানত নামিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই হিমন্ত আহিছে আশাৰে বতৰালৈ পুৰা দে পকাই দেউ ওলাই যাওঁ পাতলৈ সঁহাৰি দিবলৈ তুলিব বিজেপি আহিব বান্ধুব টঙালী ঘূৰিব লাগিব বচাব লাগিব আমাৰ সংস্কৃতি আহিছে আহিছে হিমন্ত আহিছে আশাৰে বতৰালৈ ওৰাজে পকাই দিওঁ ওলাই যাবলৈ সঁহাৰি দিবলৈ মামাক চুই চাবলৈ গামোচা পিন্ধাবলৈ আছিল দুৰন্ত হে পা তেওঁ আজি আহিছে বাটে পথে